এদম নাহিবি, এদম নাহিবি আমাৰ ঘৰলৈ। অ ইমান আমাৰ ভাল বোৱাৰীজনী একদম তাই বেয়া কৰিছে, সিও একদম হে হুগৰখন বুক কৰি পেলাই লিখি তই আহি পেলাই হে ও ইমান বেয়া ভিডিঅ' বনাইছে, ইমান পকটো হিলাইছে, ইমান পকটো হিলাইছে, কেমেৰাটো ফালে মোৰটো দি পেলাই সেইবোৰ কেনেকুৱা ভিডিঅ' আকৌ হে পেট নাই ভু একদম গোটেই খোপা উলিয়াইছ, গোটেই খোপা উলিয়াইছ ফুটো লৈ লবা, ৰাতিপুৱা পৰা ফুটো ল'বলৈ দেখা নাই, সেই সময়কে পোৱা নাই। মানুহটোৱে ভাবিব ফুটো বুলিব ইমান দেৰি লোৱা নাই নে তুমি, হে মই মৰা ধান্দাহে কৰিছা, আমাৰ মানুহটোৱে আকৌ তেনেকুৱা নহয় কথা বতৰাবোৰ, একদম ফুটটো ধুনীয়াকে লৈ লওঁ পাই। আজিকালি মানুহবোৰে আকৌ ফুট চুট ল'বলৈ বেয়া পায়, ইমান এচিকুট এচিকুট ফুট লয়, ফুটটো যিমানেই নহওক পাই মাইকী মানুহৰ ফুটটোহে শুৱনি দেই, ডাঙৰকে ল'লেহে ভাল। আমাৰ বোৱাৰীয়ে আকৌ ফুটটো কেনেকুৱা লৈছে মই আজিলৈকে দেখা নাই আকৌ। ঐ পংকিতা, পংকিতা, অঁ কিনো পংকিতা পংকিতা কৈ আছে, অংকিতাহে কিবা শুনা। এই হ'ব দে, পংকিতাই হওক বা ৰংকিতাই হওক, বুজি পাইছ নহয় আমাৰ বুঢ়ী মানুহ আৰু মুখত নাম নুফুটে আকৌ। হ'লেও আৰু কেলৈ মাতিছিলে সেইটো কওক। চা চা তোৰ কপালখন চা, ইচ ৰাম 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 ৰাম, ইমান অকণমানি ফুট লৈছে, বা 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 বা, অ আজিকালি এনেকে লৈছোন আকৌ, কেনেকে লম আকৌ মই, অ আজিকালিৰ লগত নহ'ব নহয়, আজিকালিৰ লগত নহ'ব নহয় ছোৱালী, ইমান অকণমানি ফুট ল'লে নহ'ব দেই, ইমান অকণমানি ফুট ল'লে নহ'ব, ফুট চুটবোৰ অকণমান ডাঙৰকে ল'বি, ডাঙৰকে লৈছোঁ আৰু ইয়াতকে নলয় নহয় আজিকালি, ইমান কণেই লৈছোঁ, নহয় নহয় দেই চা, ফুটটো একদম ডাঙৰকে ল'লেহে ভাল লাগে গম পাৱনে, মাইকী মানুহ একদম ফুটেই শুৱনি দেই, বেলেগৰ কথা আমি নাজানো, বেলেগৰ বোৱাৰীৰ লগত আমাৰ হেৰি কৰিব নালাগে, আমাৰ একদম বোৱাৰী মানুহে আমাৰ ফুটটো ডাঙৰকে ল'বি দেই, ইমান গোলমোল মুখখন ধুনীয়াকে, ফুটটো ডাঙৰকে ল'লেহে শুৱাই গম পাৱনে, আৰু হেন্দু একদম নিগনি গুকনমান নল'বি, একদম ডাঙৰকে ল'বি, ডাঙৰকে ল'বি, কি কৈছে এইবোৰ আজিকালি এনেকে নলয় নহয় চা, উ বোৱাৰীজনী একদম ফুটটো সেতি একদম হেন্দুৰ ফুট চদা সেতি তুলি ধৰিছে চা, অলকা একদম পালা কাটি আনিছে, ভগাই একো নকৰিব দেই, ৰহ ৰহ ৰহ, একদম কোচাই কোচাই অলকা নুলিয়াবি, কোচাই কোচাই অলকা নুলিয়াবি, একদম এতিয়াহে চাজিছে, একো ভাল লগা নাই, কেনেকুৱা জনী লাগিছে তাকে, বৈ বৈ হবা বৈ, ইমান ধুনীয়া লাগিছে, এই বোৱাৰী মানুহ বুলি ক'লে ফুটটো ডাঙকে ল'লে ভাল লাগে হে, ৰাম ৰাম, ক'ত বাই, কোনো আহিলে বা এই বেলি দুপৰীয়াখন কেলে অকমান শুই থাকিব নোৱাৰে জানো, আমিও গৈছো বৰ অশান্তি দিবলৈ আহে দেই এই মানুহবোৰ, মানে মই কৈছো নহয় ভিতৰলে সোমাই আহ, সেই দলাখন দিলো কিনে চাউলকিটা চালিলো ইয়াতে থওঁ নেকি দলাখন, অ থ থ, আইঅ ইমান গৰম কেনেকে শুইছে বাৰু আপোনালোকে, আইঅ গৰম উঠিছে আকৌ, ইমান গৰম উঠিছে মই বোলো অকণমান বোলো শুচোন, বোৱাৰীকো ক'লো বোলো অকণমান শু, আইঅ ইমান গৰম ইমান গৰম, বাহ বাহ বাহ, পাই ভাত পানী খালি, ভাত খোৱা নাই বনোৱাই নাই, কালি মানুহজন বল বমলে গৈছিলে, ৰাতি নাহিলে নহয় গম পাৱনে, নেজানো কি তাৰ বয়সত কিনো বল বম লাগিছে, কৃষ্ণ ভগৱান খোজকাঢ়ি খোজকাঢ়ি গৈ হেনো শিৱসাগৰ মান পালেগে হেনো, তাৰপৰা ৰাতি আৰু নাহিব আহিব ভাবি আছো, ৰাতিপুৱালৈকে নাহিলে, ৰাতিটো বেলেগ কষ্টত শুই ৰৈ খালে হেনো আগ্ৰ চাপৰিত ভূত ওলাইছে, ভূতে হেনো তাণ্ডৱ নৃত্য কিবা হেনো মাইকী ভূত ওলাইছে নে মতা ভূত ওলাইছে, ৰাতি চিঞৰে বুলি ক'লে, অ আই খগেনৰ পিতেকে আকৌ ক'লে বোলে হেৰি বোলে হলৌ বান্দৰহে হেনো, তেতিয়াহে জিঅ'টো আহিছো শুই দিওঁ একদম গম পাইনে, ৰাতিটো নুশুলো মই, অ আমাৰ বোৱাৰী আকৌ বাহিৰলৈ ওলাই যাব নালাগে দেই, অকলে অকলে বাহিৰলৈ অকলে অকলে ওলাই নাযাবা, দেখিছে নি আমাৰ বোলে মৰ চাপৰিত বোলে ভূত ওলাইছে, অ বাহিৰলৈ অকলে অকলে ওলাই নাযাবা দেই, বোৱাৰী বোৱাৰী কেলে চৰিয়া বা প্লাষ্টিকৰ কিবা এটা কিনি দিবি আকৌ, অ আমি দুইজনীয়ে হেৰি চৰিয়াতে পুতিব লাগিব বুইছা নাই, অ আমি ৰাতিলৈ বাহিৰলৈ ওলাই নাযাওঁ বুইছা গম পালা, ও তই ভালেই কৰিলি খবৰটো দি পেলাই, ৰাতিটো টোপনি নাহিলো খুইদেউ, ৰাতিটো টোপনি নাহিলে অকলেহে আৰু মই, মই আকৌ মানুহজনে ক'লে বোলে 12টা বজাত পামি, মই বোলো পাবহি চাগে, ৰাতিপুৱালৈকে নাহিলে নাহিলে নাহিলে, এতিয়াও অহাই নাই, ক'ৰবাত চাগে মঞ্চ থাকে কাৰোবাৰ ফুলে, সেইটোৱে বেয়া পাওঁ মতা মানুহবোৰক, মই সেইটোৱে বেয়া পাওঁ গম পাৱনে, একদম মদ অকণ খাবলৈ পালে মাইকী পাহৰে আকৌ দেই, সঁচাকে দেই, একদম আমাৰ বাপেকো আগতে মদ খাই খাই অ মোক অলপো জ্বালা যন্ত্ৰণা দিলে নে, হে অলপো জ্বালা যন্ত্ৰণা দিলে, মই মই কৈছো মই বোলো চাওক আপুনি বোলো মদ এৰিলে এৰক,
আৰু যদি মন নাই নহয় তেতিয়া হলে বুলু আপুনি আকা মাইকি নাই পায় বুলু মনে নো কেনি জাম কি কইম কলৈ জাম কি কইম বাপেকে ভয় কয় হে কানে আজি কালি মৎছন নোখোৱা হল ময়ো এটা দান বানু ভতি ধৌ নহয় বাপেক ময়ো বহুত কইলোয়া বহুত কইলোয়া সিধা কইব মানুহজনক নোৱাইলো হে কানে কি কয় কম কইলো মক জিলো দক মুখ এবো একদম আখা কইলোন একদম আখা এইলো মই একেবাৰে এইলো কইলো মই কৈছো বাপেক মই হে তেতিয়া মঠা সদায় আহে মঠা সদায় আহে মই বাপেক কৈছো মই বোলো চাপ সেই মূৰতে হেডৰ কমান লগাই বোলো আৰু ভবৰা ছাগলী পাতে বোলো মন্দিৰলে এৰা দি বোলো আপোনাক বোলো এইহে দিম আৰু বোলো এনেকে মঠত খাই আহিবলে হলে হব দে কলো সেই মতা কথা বাদ দে আৰু কি হব কিছুমান দিছো তই বহ দে আমাৰ সেই বোৱাৰীৰ লগতে কথা পাত বোৱাৰী একদম চাৰিটামান কটাই থৈছো আইঅ সেইদিনাখন সেয়া যোৰহাট টাউনত পলিপাটৰ কাপোৰ চুনো পাও তাপা ধৰি গোটেইখিনিয়ে মোক সমস্ত কিনি দিছে গম পোৱা নে ৰিলচ বনাবা তোমালোককে ব পুখুৰীটো পাৰতে বনাব পাৰা দেখোন ধুনীয়াকে ৰিলচ কেইটামান যাব লাগিব মই তোমাক গোটেইখিনিয়ে শিকাই দিম তুমি চিন্তা কৰিব নালাগে দেই গোটেইখিনিয়ে শিকাই দিম মোৰ এতিয়া অভাৱ নাই নহয় ইনষ্টাগ্ৰাম খুলিলে ঐ গালে গালে ল'ৰা মই এটা কিমান ফেমাছ হলো দেখা নাই ৰিলচ বনাই ঐ ভাবিছো বোলো সেই চিকটি এটাহে লওঁ নেকি আইঅ ওলাবই নোৱাৰো গোটেই ভিডিঅ' মোৰ ভাইৰেল সেইটো কাৰণে ভাবিছো মই বোলো চিকটি এটাকে ৰখাওঁ নেকি আনি ল'ব এটা সঁচাকে পাই ভাবিছো তাকে কি হয় জানো অ' বোৱাৰী মই আকৌ এইবোৰ তোক ৰিলচ বনোৱাৰ কথা শিকাইছো বুলি তই আকৌ শাহুমাক ক'ব নালাগে এইবোৰ আগৰ দিনৰ অল্ড মডেল মানুহ একো বুজি নাপায় তই চিন্তা কৰিব নালাগে বনাবি ৰিলচ বনা নবনালে আজিকালি কাম নাই তই ৰিল কেইটামান বনালি হবলা আইঅ আমাৰ বাপেকে সেইদিনাখনি কৈছে মিনতিয়ে বোলে চাই এইবোৰ বোলে ৰিল বনাইছে গোটেই নাইয়ে চাৰিয়ে একদম গোটেইখন উলিয়াইছে তই আইঅ আজিকালি নাইভে উলিয়ালেহে ভিউজ পায় নাজানো নেকি লাইক পায় অ' নেলাগে দেই আমাৰ বোৱাৰী ৰিলচ নেলাগে দেই আমাৰ ৰিলচ নেলাগে আমাৰ ৰিলচে আমাৰ একো খোৱাব নোৱাৰে চাদৰ কোচবোৰ অকমান ডাঙৰ ডাঙৰকে লৈ বিহু তই মানুহজনী ডাঙৰ হলি নহয় ইমান বেয়া দেখাইছে হেঅ আইঅ একো নহয় যাওঁ হব লাইক কমেণ্ট ভিউজে দৰকাৰ মোৰ মোক সেইবোৰ হেৰি নেলাগে বেয়া দেখাটো নেলাগে অ তই বনাবি আমাৰ বোৱাৰীয়ে নেলাগে দেই ভিডিঅ' বনাব আমাৰ ভিডিঅ' বনাব নালাগে আমাৰ এনেকে আমাৰ সেই ল'ৰাই খাবহে কলিজা গম পাইছা নাই এইবোৰ আকৌ হেৰি পেটৰ নাৰি উলিয়াই সেই চাদৰ কোচ সৰুকে লৈ লৈ হে কোনোবা দিনাখনি সেইবোৰ ল'ৰাই দেখিবলৈ হ'লে তোকো কাটিব মোকো কাটিব আমি দুজনীয়ে ঘৰতে থাকো অ' তহঁতি বুলিব ঘৰতে সোমাই সোমাই বুলিব এইবোৰ কৰি থাকক বুলিব আমাৰ নেলাগে দেই বোৱাৰীয়ে ৰিলচ বনাব নেলাগে দেই কৰি দিওঁ মই আকৌ আপোনাক বোৱাৰীক আকৌ সেই ৰিলচ বনোৱা কথা কোৱা নাই আকৌ দেই আপুনি নেলাগে আৰু এইবোৰ চা অলকা চলকাবোৰ নুলিয়াবি এই অলকাবোৰে একদম জেং কৰে গম পাৱনে এই অলকাখিনিয়ে এই অলকাখিনিয়ে জেং কৰে যত তত ঘাই অলকাখিনিয়ে গোটেই মতাখিনি মাতে গম পালি সেইটো কাৰণে অলকা উলিয়াব নালাগে দেই হব চাহ নকি যাওঁ মই অলকা উলিওৱা বোৱাৰীবোৰ একদম দেখিবলৈ মন নাযায় গম পাৱনে এনেকে কোচাই কোচাই যে অলকা উলিয়াই এই অলকাকিডালেই সাংঘাতিক অলকাকিডালেই গোটেই পৃথিৱীখনৰ ল'ৰাবোৰ অলকাকিডালেই পাগল কৰে হব চাহ নকি যাওক খুইদ অ' বোৱাৰী শুনিলা নে নিদিয়ে হেনো ৰিল বনাবলে মনে মনে যাবা মনে মনে গৈ তুমি কেনে পাছফালে বপকুইট পাত বনাবা আকৌ শাহু নাথাকোতে বনাবা আজিকালি ৰিলচ নবনালে কোনো কাম নাই মতাই কিমান দিন খোৱাব চাৰিটা পাঁচটা ইনষ্টাগ্ৰামত যদি মতা লাগে তুমি 1000-4000 টকা পাবা সেই 4000 তোমাৰ কাম হ'ব খালি এইবোৰ চিক্ৰেট আকৌ কেনেবাকৈ মই কৈছো বুলি গম পালে মোক আকৌ শাহুমাই একদম দিব আকৌ বনাবি আজিকালি আৰু অল্ড মডেলত থাকি লাভ নাই নহয় চব নিউ মডেল হ'ল এয়া হেৰি চাহু চাহ পাতি খাই সোনকালে হেৰি তুমি চাহ খাবানে মই নাখাই বোলে মই হেৰি চাহ অকণমান খাওঁ হেও হেৰি ময়ো যাওঁ ছাগলীবোৰ বান্ধত আছে নহয় আনি লওঁগে গৈ পেলাই বোৱাৰী ঘৰত অকমান সাৰিবা তুমি যাবা ঠিক আছে অ' বোৱাৰী শাহু নেখাওঁতে মোক মনে মনে মিছ কল এটা দি দিবা মোৰ নাম এইফালে ক'ব নালাগে দেই ৰিলচ বনাবা আজিকালি ৰিলচ নবনালে কোনো কাম নাই এইটো মোৰ নাম্বাৰ শাহু নেথাকোতে মোলৈ ফোন কৰি দিবা দেই মই যাওঁ এজনী কিমান মাতিছো নাই মতা যে ঐ বোৱাৰী
Why, boy? Oh, Ram Ram, Iman Siori Sui, Iman Siori Sui. Oh, what a mosu for nine? Iman Motolia, what a cane to me? You are Iman Motolia. Eh, to my to Hatikoni and Gragoni, eh, to Loga Lagin at Haki Badi, Manke. Eh? Hatikoni at Dom Gragoni, a key to Moyako Dolia, hanging like a Hatuian, Bodom, Botalia, my maid hanging, eh, to Loga Lagin at Haki Bad. Oh, Puntu Losa Losa. Holbuli, mana, eh, to Loga Lagin, a given a lagan, huh? Iman Motolia, Iman Motolia, oh. Hey, what? Mohi, Okmaiwa. Mokom and Gaponai, Papa, Mole, Padium, eh? Take a sedia. Hello? Oh, Minodinobo, Ama Mana, a photokimu video that when I told of you soon? Oh, Hunkalia Hog, no Holia Hippa Bohi. Oh, a hog a hog. Oh, buddy! Oh, buddy! Ayo, Oman Hunkalepun, boy, one way, ha? Horoka, money, crazy. Boy, but Hunkale do the net, I don't give boy. Oh, a hog a homer of Piazza, the Abunia Halaka, who do I like the body? Boy, Hunkalepo, boy. এতিয়া হে ভাল লাগিছে কাইখনে হসাকে ধুনিয়া লাগিছে দে নাইটো অকমান উলিয়াইল এ বুন উলিয়াও নেকি অকমান আইও ইনজিনি বলে এ নারী ভেউ অকমান উলিয়ালে হে ভাল লাগে অ পঙ্কিতা মুক এটা বনাই দেছন ধুনিয়াকে অ বনাই দেছ রব পেতে গুলালে হে ভাল লাগে পা উলিয়াইল উলিয়াইল উলিয়া অ পঙ্কিতা ভালকে কই কথে মই কুসু কুপ অকমান উলিয়াইল মই কই এনেকে ভিডিও বনাহে ভাল পাও এনে ধুনিয়া লাগিছে না অ লাগিছে মজা ধুনিয়া লাগিছে ধুনিয়া লাগিছে রে পঙ্কিতা কি মজা লাগিছে ধুনিয়া লাগিছে কেহে ভাল লাগিছে ন মজা কি বনাব ভাল লাগিছে পঙ্কিতা কি মজা লাগিছে বনা গুন হব দে চাও চাও কেন লাগিছে ও বেলে ধুনিয়া লাগিছে ও টিকা গাজার হু বেলে লাগিছে ও টিকা গাজা বেলে লাগিছে মই তুকি কাই দিমা তুকি কাই দিমা কেনে কে বনাবি কম্পানে ও পঙ্কিতা অ চা টিকা তো জুঙা করি এ ক্যামেরা তো ফালে এনেকে দিবি এনেকে জুকাই দিবি তেতিয়া হে লিষ্টটো ভাল হব যিমান পাৰ চেষ্টা কৰিছা চেষ্টা কৰছোন টিকাটো একদম পেকা কৰ কই পঙ্কিতা পঙ্কিতা এখনো কা চাইকেল আকৌ ও এখন মিনতি হত না চাইকেল মিনতি আছে নি মানে এও আমাৰ গনে ঘনে ঘনে আহিবলে ধৰিলে ও পঙ্কিতা এ কেনি গলা কৰ ইমান দেলেকে মাতি আছো মতা নাই যে ও পঙ্কিতা ওই মান মাখিছ কেনে গলে হইজনি ওই মতি কি কইছে ও ম মরি যা এবু মানে ইহতি ভিডিও বনাছে না কিনো পুখুই পাও ওই মিনতি ও কি কইছ তহতি এবু বাও এ রিলিজটা বনাম বলি কইছিল আকো রাম রাম বলি মা নিজে আহিছ মু বনাই বলি ও নহয় তাই মুক নিজে ফোন কই মাতিছে এবু কি পিন্ধিছ বাও তো বা ও কই দো আপুনি প্রথমে রিলস তো সকছুন কেনে কোয়া ধুনিয়া লাগিছে মই এটা রিলস বনাই কিমান ভাইল কিমান পপুলার দেখা নাই জানো দুদিন পাছত মই সিপোর্টি লম গম পাই না আপুনি চাও কি বনাছ চাও সক সক কোনি মান ধুনিয়া লাগিছে ও তা একদম গুতে খাইখনে তুলি লৈছে একেবাৰে এটো সক এটি কিমান ধুনিয়া লাগিছে দেখা নাই হরি বিষ্ণু এটো পকাটো কেলে এনেকে হিলাইছ ও এটো সকছুন এটো উপকন্থ কিমান ধুনিয়া একটিং কইছে তাই পাইব গম পাই নে ম মই যাও ম এবু নিদিবি দে বুয়াই লয় কাটিব গম পারে তয় হসা কেটে এবু কি হিকাই আয়ো তাই মুক নিজেহে মাতিছে ফোন কই দিলে তো আমা ঘরে নাহিবি ও কই দো কই দো কই দো ও কই দো তাজা তা আমা ঘর পাজা কি রিলস বনাও হে কি রিলস বনা ফিলস বনা বু ঘর বনাবি তয় বনাবি মু বুয়াই না লাগে বনাবো হব তাই মুক নিজে মাতিছে ফোন কই ম নিজে ওখানে দম বুকু দেখা পেট দেখাও নাই দেখাও তো মুঠতে অকলে অকলে দেখাবি একদম নাহিবি আমার ঘরে ও ইমান আমার ভাল বুয়াইজনী একদম তাই বেয়া কইছে হি ও একদম হে হুগখন গু কই পেলাই লিখি তো আহি পেলাই হে ও ইমান বেয়া ভিডিও বনাইছে ইমান পকটো হিলাইছে ইমান পকটো হিলাইছে ক্যামেরাটো ফালে মুটো দি পেলাই এইবো কেনেকুৱা ভিডিও আকৌ হে পেট নাই ভো একদম গুটে খোপা উলিয়াইছ গুটে খোপা উলিয়াইছ নিজেও চৈত্য বেয়া কৰ লোককো চৈত্য বেয়া কৰিবলৈ আহিছ খাব দে এইবোৰ এইবোৰ এনেকুৱা ভাল মানুহ হলেও এইবোৰে বেয়া কৰিবহি আহি পেলাই এজনীও অলপ নহয় আমাৰ এজনীও অলপ নহয় হে লোকে গু খাবলৈ ক'লে তাইও গু খাবা নেকি হে ইমান ভাল বুলি ভাবিছিলো ইমান ভাল বুলি ভাবিছিলো মই বোলো অ মোৰ বোৱাৰী ভাল বোলো ভিডিঅ' চিডিঅ' নবনাবি তাইক পতি পতিকে কৈ পঠিয়াইছো হে এও একদম এও মহাতা খৰিয়ে হে ঐ বোৱাৰী বোৱাৰী পঙ্কিতা অ হে
Next time, the Kibola Hale, do have a bandor or conine to Hati Coni, more into Hangimako. No, bona, Baba.